কেনে আছে আপনাদের? আই হোপ আপনাদের ভালে আছে। সো আজির এইটু ভিডিওত মই কম কোনটো মতা চৰাই আৰু কোনটো মাইকী মতা চৰাই তো কেনেকৈ চিনাক্ত কৰিব এইটোৰ বিষয়ে এইটো ভিডিওত ক'ম। আৰু হোৱাইট কালাৰৰ যিটো পোৱালি হয় আপোনালোকে দেখিব পাৰিছে এইটো হোৱাইট কালাৰ, হোৱাইট কালাৰৰ মতা চৰাইটো মতা আৰু মাইকী চিনাক্ত কৰাত অলপ বেছি অসুবিধা হয়। কিন্তু কেনেকৈ চিনাক্ত কৰিব পাৰোঁ মই সেইটো এইটো ভিডিঅ'ত কৈ দিম। চ' গোটেইখিনি ভিডিঅ' চাব, আপুনি জানিব পাৰিব কোনটো মতা চৰাই কোনটো মাইকী চৰাই, প্লাছ হোৱাইট কালাৰৰ যিটো বতা চৰাই আছে হোৱাইট কালাৰৰ ভিতৰত কোনটো মতা আৰু কোনটো মাইকী সেইটো আপুনি চিনাক্ত কৰিব পাৰিব। এই পোৱালিবিলাকৰ বয়স এতিয়া হৈছে 27 দিন। আপুনি 22 দিনৰ পৰা আপুনি চিনাক্ত কৰিব পাৰিব, 20-22 দিনৰ পৰা আপুনি চিনাক্ত কৰিব পাৰিব কোনটো মতা চৰাই আৰু কোনটো মাইকী বতা চৰাই। চ' ইয়াতে আপুনি চাব পাৰিছে বহুকেইটা পোৱালি আছে আপোনাৰ। ইয়াতে এইটো বুকুটো আপুনি দেখি আছে এইটো মানে অলপ হোৱাইট কালাৰ লাগি আছে, কিন্তু এইটো বতা চৰাই যে আপুনি চাই তেনেহ'লে এইটোতকৈ এইটো মানে অলপ ডিফাৰেঞ্চ আছে। মই এই দুটা একলগে কৰি দেখাই আছোঁ। এই দুটা বতা চৰাই যে আপুনি চাই এইটো হৈছে হোৱাইট কালাৰ, অলপ এইটো হৈছে অলপ ৰেড আছে, এতিয়া লাল আছে, মানে এইটো এইটো হ'ল আপোনাৰ মতা বতা চৰাই আৰু এইটো হৈছে আপোনাৰ মাইকী বতা চৰাই। এইটো এইটো হৈছে মতা আৰু এইটো মই দেখাই আছোঁ আপোনাক, এইটো হৈছে মাইকী বতা চৰাই। এইটো মানে অলপ হোৱাইট কালাৰ লাগে। আৰু হোৱাইট কালাৰটো যদি চাওঁ, হোৱাইট কালাৰৰ বতা চৰাইটো মানে ইমান সৰুতে মানে বুজিব পৰা নাযায় কোনটো মতা চৰাই আৰু কোনটো মাইকী বতা চৰাই। চ' এইটো মানে 27 দিন, 25-26 দিন বা 27 দিনলৈকে চিনাক্ত কৰিব নোৱাৰি। সেইকাৰণে মই ইয়াতে মোৰ পোৱালি আছে আপোনাৰ 55 দিন বা 60 দিনৰ পোৱালি আছে। ইয়াৰ পৰা মই দেখাই দিম আপোনাক কোনটো মতা চৰাই আৰু কোনটো মাইকী চৰাই, ইয়াৰ পৰা আপুনি দেখিব চিনাক্ত কৰিব পাৰিব। এইটো হৈছে 60 দিনৰ পোৱালি। এই পোৱালিটো মই ইয়াৰ আগতে আপুনি বুজিব পাৰিব, কিন্তু এই পোৱালিটো ভালকৈ বুজিব পাৰিব। এতিয়া এইটো হৈছে মতা বতা চৰাই, কিন্তু এইটো মই কেনেকৈ চিনাক্ত কৰিলোঁ আপুনি অলপ চাওক। এইটো ইয়াতে আপুনি যদি চাই ইয়াতে বুজিলে মানে চাৰ্পৰ যিটো যেনেকুৱা এফেনা ওলায় ঠিক তেনেকুৱা মানে এফেনা ওলায়, আৰু ইয়াতে এটা গোঁঠলি থাকে ইমান আপুনি চাব পাৰিছে। এইটো এটা গোঁঠলি, এই গোঁঠলি য'ত থাকে তেনেহ'লে আপুনি ভাবি ল'ব লাগিব এইটো মানে বতা মতা বতা চৰাই। আৰু এইটো এই গোঁঠলিটো যদি নাথাকে তেনেহ'লে ভাবিব লাগিব এইটো মাইকী বতা চৰাই। মই দেখাই আছোঁ আৰু এই পোৱালিটো হৈছে আপোনাৰ মাইকী বতা চৰাই। ইয়াৰ মানে ইয়াতে মানে ডিমো আছে এতিয়া মই দেখিব পাৰিছোঁ, কিন্তু আপোনাক দেখাব নোৱাৰা হৈছোঁ, দেখাব নোৱাৰিলোঁ। কিন্তু এইটো যদি মই এনেকৈ টিপি দিওঁ তেনেহ'লে ইয়াৰ পৰা চাফৰ নিচিনা ফেনা নোলায়। সেইকাৰণে মই বুজিব পাৰিছোঁ, আপোনাৰ বুজি ল'ব লাগিব এই বতা চৰাইটো হৈছে মাইকী বতা চৰাই। এনেকৈ আপুনি চিনাক্ত কৰিব পাৰিব কোনটো মতা বতা চৰাই আৰু কোনটো মাইকী বতা চৰাই। আৰু যিটো হোৱাইট কালাৰৰ যিটো মতা বতা চৰাই দেখালোঁ মানে ব্লেক কালাৰ যিটো আছে আপোনাৰ সেইটোতে চেম প্ৰচেছত আপুনি চিনিব পাৰিব। কিন্তু যিটো ব্লেক কালাৰ আছে ব্লেক কালাৰ যিটো আছে সেইটো মানে এনেই চিনিব পৰা যায়। এই এতিয়া মানে অলপ ৰেড থাকে সেইটো হৈছে মতা বতা চৰাই, আৰু হোৱাইট কালাৰৰ নিচিনা যিটো থাকে সেইটো হৈছে মাইকী বতা চৰাই। চ' আপুনি এনেই চিনাক্ত কৰিব পাৰিব, তাত যোৱাৰ আপোনাৰ কোনো প্ৰয়োজনেই নহয়। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব, আৰু চেনেলত নতুন আহিলে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আৰু আপোনাৰ যদি কোনো ধৰণৰ কল বা বতা চৰাইৰ সম্পৰ্কে কোনো ধৰণৰ প্ৰশ্ন থাকে তেনেহ'লে আপুনি কৰিব পাৰে, মই এই আপুনি এইটো চেনেলত ভিডিঅ' পাই যাব, আপোনাৰ কমেণ্টৰ ভিডিঅ' এইটো চেনেলত পাই যাব। চ' আজিলৈকে ইমানেই, নেক্সট কিবা ভিডিঅ'ত আহিম আপোনালোকৰ সন্মুখত। চ' থেংকছ ফৰ ৱাচিং।